মিছন APSC এই যে ইউটিউব চেনেলটোলৈ আপোনালোকক স্বাগতম জনাইছোঁ যিহেতু আজি অৰ্থাৎ 16 জুলাইত বাজেট ডিক্লেয়াৰ কৰা হ'ল এই বাজেটৰ যিখিনি হাইলাইটছ হয় যিখিনি আপোনালোকৰ এক্সামৰ কাৰণে ইম্পৰ্টেন্স হয় সেই গোটেইখিনিৰ বিষয়ে আজিৰ এই ভিডিঅ'টোত ডিছকাছ কৰিম যদি চেনেলটোত আপোনালোকে নতুনকৈ আহিছে দেন প্লিজ চেনেলটো ইয়াতে গৈ ছাবস্ক্ৰাইব কৰি দিব লগতে বেল আইকনটো প্ৰেছ কৰিব ছ' ডেট মই দিয়া ভিডিঅ'ছবিলাকৰ নটিফিকেশ্যন আপোনালোকে টাইমলি পায় মিছন APSC এই যে চেনেলটো টেকনিকেল লাইনৰ গাইডেন্সৰ লগতে যিবিলাক APSC ৰিলেটেড এক্সামছ হয় তাৰ বিভিন্ন ধৰণৰ ইম্পৰ্টেন্স টপিকছবিলাক ডিছকাছ কৰা হয় আৰু আজি আমি ডিছকাছ কৰিম বাজেট হাইলাইটছ 2021 to 2022 চ' ভিডিঅ'টো শেষলৈকে ৱাটচ কৰিব চ' আজি 16 জুলাইত মাননীয় ফাইনেন্স মিনিষ্টাৰ অজন্তা নিয়োগ ডাঙৰীয়ানীয়ে আজি এই বাজেটখন দাখিল কৰিছে আৰু এই বাজেটখনত কেনেকুৱা ধৰণৰ স্কিমছ আছে কেনেকুৱা ধৰণৰ ফাইনেন্সৰ ক্ষেত্ৰত চেঞ্জেছ আনিছে সেই গোটেইখিনি আজি মই এই ভিডিঅ'টোৰ যোগেদি ডিছকাছ কৰিম চ' ইয়াতে আমাৰ 18 ফ্লেগশ্বিপ স্কিমছ এটা লঞ্চ কৰা হৈছে য'ত 18টা স্কিমৰ কথা কোৱা হৈছে সেই গোটেইকেইটা স্কিম যথেষ্ট ইম্পৰ্টেণ্ট হয় এক্সামৰ কাৰণে ইয়াক তেওঁলোকে অভিহিত কৰিছে অষ্টাদশ মুকুতাৰ উন্নয়নী মালা বুলি অ'কে চ' প্ৰত্যেকটো স্কিমৰ বিষয়ে ডিটেইলছ জনাটো দৰকাৰ বিকজ এইবিলাক কুৱেশ্যনছ এক্সামত আহিব চ' প্ৰথমটো আহিছে চিফ মিনিষ্টাৰ ক'ভিড ৰিলিফ স্কিম অ'কে চ' ইন অৰ্ডাৰ টু এক্সটেণ্ড দ্য হোলচম ছাপৰ্ট অফ দ্য গভৰ্ণমেণ্ট in form of financial assistance to the family not covered under Chief Minister Shishu Seva Scheme or Chief Minister COVID-19 Widow Support Scheme. An amount of 1 lakh shall be provided to the next of kin of a COVID-19 victim. Okay, that means Chief Minister COVID Relief Scheme গোটেই যিসকল কোভিডত মৃত্যুবৰণ কৰিলে তেওঁলোকৰ যিজন নেক্সট উত্তৰাধিকাৰী সেই উত্তৰাধিকাৰীলৈ 1 লাখ টকাকৈ প্ৰভাইড কৰাৰ এটা সিদ্ধান্ত লোৱা হৈছে আৰু ইয়াত এই ক্ষেত্ৰত যিসকলে চিফ মিনিষ্টাৰ শিশু সেৱা স্কিম বা চিফ মিনিষ্টাৰ COVID-19 উইডো ছাপৰ্ট স্কিমৰ ইনক্লুডেড হৈছে মানে শিশু সেৱা স্কিমৰ কাৰণে যিসকল অনাথ শিশু হয় সেই শিশুসকলৰ কাৰণে স্কিম লোৱা হ'ল অলৰেডি তেনেদৰে COVID-19ৰ ক্ষেত্ৰত যিসকল বিধৱা হয় তেওঁলোকৰ ছাপৰ্টৰ কাৰণে স্কিম লোৱা হ'ল বাট ইন জেনেৰেল যিসকলে এই দুটা স্কিমত অন্তৰ্ভুক্ত নহ'ল বাট তেওঁলোকৰ পৰিয়ালৰ মেম্বাৰ্ছ COVID-19ৰ কাৰণে যদি মৃত্যুবৰণ কৰিব লগা হৈছিল তেতিয়াহ'লে তেওঁলোকৰ যিজন নেক্সট উত্তৰাধিকাৰী হয় তেওঁক 1 লাখ টকা প্ৰভাইড কৰে এটা সিদ্ধান্ত এই যিখন বাজেট তাতে উল্লেখ কৰিছে অ'কে নেক্সট মাইক্ৰ' ফাইনেন্স ইনচেণ্টিভছ চ' মাইক্ৰ' ফাইনেন্সৰ ক্ষেত্ৰতো এটা ডিচিশ্যন লোৱা হৈছে ইনচেণ্টিভ দিয়া হ'ব ইনচেণ্টিভ টু ছেফগাৰ্ড দ্য ইকনমিকেলি ভানাৰেবল গ্ৰুপছ যিসকল ইকনমিকেল ভানাৰেবল গ্ৰুপছ হয় এণ্ড ইণ্ডিভিজুৱেলছ ফ্ৰম দ্য hardship of usurious interest rate means of recovery by all lenders of microfinance. So, এই কথাটো ইয়াতে কোৱা হৈছে কি মাইক্ৰ'ফাইনেন্সৰ ইনচেন্টিভছ দিয়াৰ ক্ষেত্ৰতো গভৰ্ণমেণ্টে ট্ৰাই কৰি আছে নেক্সট তেওঁলোকৰ 3 নম্বৰ যিটো স্কিম হয় স্কিম নহয় বেচিকেলি এইখিনি গ'ল বুলি আপোনালোকে ক'ব পাৰিব ফ্লেগশ্বিপ স্কিম হয় ডেট ইজ নাম্বাৰ 3 হৈছে এংগেজমেণ্ট অফ আনএমপ্লয়মেণ্ট অৰ্থাৎ যিসকল আমাৰ নিবনুৱা আছে সেইসকলক এংগেজমেণ্ট কৰাৰো এটা স্কিম দাঙি ধৰিছে সেই স্কিমটোত কৈছে যে ৰিক্ৰুইটমেণ্ট অফ 1 লাখ চ' এটলিষ্ট 1 লাখ এডুকেটেড ইউথ অফ দ্য ষ্টেট ইন গভৰ্ণমেণ্ট ছেক্টৰ অৰ্থাৎ গভৰ্ণমেণ্ট ডিপাৰ্টমেণ্টত 1 লাখ নিযুক্তি দিয়াৰ কথাটো এই বাজেটখনত উল্লেখ আছে নেক্সট অৰুণোদয় স্কিমটো আগৰ পৰা চলি আছে ইট ইজ ওৱান অফ দ্য লাৰ্জেষ্ট ইনচেণ্টিভ ফৰ ওমেন এম্পাৱাৰমেণ্ট ডাইৰেক্ট বেনিফিচিয়াৰী ট্ৰান্সফাৰ স্কিম হয় চবতকৈ লাৰ্জেষ্ট এইটো মই আগতে ডিছকাছ কৰিছোঁ there will be an increased monthly amount to 1,000 per family from the current financial benefit of 830 per family so এতিয়া অৰুণোদয় আঁচনিৰ অণ্ডাৰত যিসকল ওমেন্স হয় তেওঁলোকক 830 টকাকৈ দিয়া হৈছে বাট এতিয়া কি কৰিলে এতিয়া 830ৰ পৰা ইনক্ৰিজ কৰি 1,000 per family দিয়া হ'ল অ'কে চ' সেইটো আজিৰ যিটো ফাইনেন্স বাজেট তাতে সেইটো ডিচিশ্যন লোৱা হৈছে নেক্সট অসম মালাটো আগৰ পৰাই হৈ আছে অসম মালাটো বিশেষকৈ
ষ্টেটৰ যিবিলাক হাইৱে হয় বা মেজৰ ডিষ্ট্ৰিক্টছ হয় তাৰ যিটো ৰোড নেটৱৰ্কৰ কানেক্টিভিটি তাৰ কাৰণে এটা প্ৰগ্ৰেম আগৰ পৰা চলি আছে যাক অসম মালা বুলি কোৱা হয় অসম মালা প্ৰগ্ৰেমটো এন এম্বিচিয়াছ প্ৰগ্ৰেম ফৰ দ্য ট্ৰান্সফৰ্মেশ্যনছ অফ দ্য ষ্টেটছ হাইৱেজ এণ্ড মেজৰ ডিষ্ট্ৰিক্ট ৰোডছ নেটৱৰ্ক টু নেক্সট জেনেৰেশ্যন হাই স্পীড ৰোড কৰিডৰ্ছ অ'কে চ' সেই আসাম মালাটো এতিয়াও থাকিব চ' তাৰ যোগেদি যথেষ্ট সংখ্যক ষ্টেটৰ হাইৱেজ আৰু মেজৰ ডিষ্ট্ৰিক্ট ৰোড বনোৱাৰ সম্ভাৱনা আছে দেন স্বনিৰ্ভৰ স্বনিৰ্ভৰ নাৰী অ'কে স্বনিৰ্ভৰ নাৰীটো কি হৈছে আত্মনিৰ্ভৰ ওমেনৰ কথাই কোৱা হৈছে scheme dedicated to the weavers of Assam who are weaving their dreams in the looms. Government had decided to procure handlooms items directly from the indigenous weaver through Art FED and AGMC. The waivers will imparted quality training to upgrade their skills of handloom training centers and institutes. So, ইয়াতে নাৰীসকলৰ আত্মনিৰ্ভৰশীলতাৰ কথাটো উল্লেখ আছে কি যিসকল হেণ্ডেলিং বা ট্ৰেইনিং চেণ্টাৰত বিভিন্ন ধৰণৰ হেণ্ডেলুমছৰ ক্ষেত্ৰত বিভিন্ন ধৰণৰ স্কিলছ ডেভেলপ কৰিবলৈ কৈছে আৰু সেই স্কিলবিলাকৰ জৰিয়তে তেওঁলোকে যাতে স্বাৱলম্বী হ'ব পাৰে হস্ততাঁত শিল্পৰ যোগেদি তাৰ কাৰণে এটা আঁচনি উলিয়াইছে সেইটো হৈছে স্বনিৰ্ভৰ নাৰী দেন 1000 কিলোমিটাৰ্ছ অফ এম্বেকমেণ্ট কাম ৰোড চ' 1000 কিলোমিটাৰ এম্বেকমেণ্টৰ লগত ৰোডছৰ এটা ফ্লেগশ্বিপ স্কিম লৈছে ডেট ইজ ইট ইজ এ মিছনছ অফ বিল্ডিং ফ্লাড ফ্ৰী আছাম চ' এইটো বানপানী মুক্ত আছাম কৰা এটা ইনিচিয়েটিভ 1000 কিলোমিটাৰ অফ এম্বেকমেণ্ট পাই 1000 কিলোমিটাৰৰ বান্ধ নিৰ্মাণ কৰা হ'ব ইন ব্ৰহ্মপুত্ৰ এণ্ড বৰাক ভেলী হুইচ উইল strength and converted into road come embankment অৰ্থাৎ এই 1000 কিলোমিটাৰ যিখিনি এম্বেকমেণ্ট বনোৱা হ'ব সেইখিনিয়ে নট অনলি এম্বেকমেণ্ট হিচাপে কাম কৰিব নট অনলি বান্ধ হিচাপে কাম নকৰে that also কি কৰিব it will come road come embankment অৰ্থাৎ তাৰ ওপৰে গাড়ীও চলিব ওকে নট অনলি মাথাউৰি বুলি আপুনি ক'ব নোৱাৰে ইয়াৰ চাইডত ৰোডো চলিব ৰোডৰ গতে কাম কৰিব ওপৰত গাড়ীও চলিব পাৰিব এনেকুৱা ধৰণৰ এটা মিছন হাতত লোৱাৰ কথা ভবা হৈছে নেক্সট সোণালী শৈশৱ বিকশিত অসম 1000 মডেল অংগনবাদী চেণ্টাৰ অৰ্থাৎ 1000 মডেল অংগনবাদী চেণ্টাৰ গঢ়ি তোলা হ'ব উইথ এ ফেচিলিটি অফ চাইল্ড কেয়াৰ হুইচ উইল ছেট আপ ইন অৰ্ডাৰ টু মেক দ্য অংগনবাদী চেণ্টাৰ্ছ ইফেক্টিভ চ' আগৰ এক্সিষ্টিং অংগনবাদী চেণ্টাৰ্ছ আছেই আৰু ইয়াৰ লগত 1000 মডেল অংগনবাদী চেণ্টাৰ্ছ গঢ়ি তোলা হ'ব যিবিলাকে বেচিকেলি চাইল্ড কেয়াৰৰ ক্ষেত্ৰত কি কৰিব চাইল্ড কেয়াৰৰ ক্ষেত্ৰত এই স্কিমটোৱে যথেষ্ট পৰিমাণে সহায় কৰিব অ'কে এই চেণ্টাৰ মডেল যিবিলাক অংগনবাদী চেণ্টাৰ ইহঁতক ইফেক্টিভ কৰি তোলা হ'ব ফেচিলিটিজ থাকিব তাতে ৰানিং ৱাটাৰ চাফিচিয়েণ্ট লাইট ফেন এই গোটেইখিনি ইয়াতে থাকিব যিবিলাকে চাইল্ড কেয়াৰৰ ক্ষেত্ৰত ইনিচিয়েটিভ ল'ব দেন এফৰ্ডেবল নিউট্ৰিশ্যনছ এণ্ড নাৰিছমেণ্ট এছিষ্টেন্স যোজনা এণ্ড অন্ন নিশ্চিত আঁচনি okay people left from the National Food Security Act 2013 the urban areas like homeless who live by begging or those who are of an unsound mind living in the slum areas যিবিলাকে slum area থাকে বা যিবিলাকে ভিক্ষা কৰি পেলাই জীৱন নিৰ্বাহ কৰে তেওঁলোকৰ কাৰণে এটা স্কিম দিয়া হৈছে on this road side will provide যিবিলাকে ৰোডত থাকে সিহঁতক কি কৰা হ'ব কুক মিল অৰ্থাৎ ফ্ৰী কুক মিল দিয়া হ'ব অৰ্থাৎ ভাত প্ৰভাইড কৰা হ'ব ফ্ৰীকে অৰ্থাৎ তেওঁলোকৰ যিখিনি খোৱা সামগ্ৰী সেই খোৱা সামগ্ৰীখিনি প্ৰভাইড কৰা হ'ব মিলছখিনি উইথ দ্য হেল্প অফ ৰিবুটেড এনজিঅ'ৰ দ্বাৰা অ'কে কিছুমান এনজিঅ'ৰ যোগেদি তেওঁলোকক কুক মিল প্ৰভাইড কৰাৰ আঁচনি গ্ৰহণ কৰিছে এণ্ড আনাডাৰ ইম্পৰ্টেণ্ট ফ্লেগশ্বিপ ইজ টেপ ড্ৰিংকিং ৱাটাৰ কানেকশ্যন ইন টি গাৰ্ডেন লেবৰ লাইন্স অৰ্থাৎ ড্ৰিংকিং ৱাটাৰৰ যিবিলাক টেপ বা নলী সেইবিলাক কি কৰা হ'ব বনোৱা হ'ব টি গাৰ্ডেনত যিবিলাক আমাৰ চাহ বাগিচা আছে তাতে বনোৱা হ'ব বুলি কৈছে ইন অৰ্ডাৰ টু ইম্প্ৰুভ দেয়াৰ লিভিং কণ্ডিশ্যন উইল প্ৰভাইড ফাংচনিং অফ হাউচ হোল্ড টেপ কানেকশ্যন চ' ঘৰে ঘৰে যিটো টেপ কানেকশ্যনৰ স্কিম সেই স্কিমটো বনোৱা হ'ব টু অল হাউচ হোল্ডছ হুইচ লিভিং ইন টি গাৰ্ডেনছ অফ দ্য ষ্ট্ৰেট যিসকলে চাহ বাগিচাত লিভ কৰে অ'কে দিছ স্কিম উইল কভাৰ কিমান টি গাৰ্ডেন কভাৰ কৰিব এৰাউণ্ড 805 টি গাৰ্ডেন মানে 805টা টি গাৰ্ডেন
cover কৰিব across the Assam within a year. Then another is revitalizing agriculture. Government Assam produce আৰু agriculture যিটো উন্নতিকৰণ সেই ক্ষেত্ৰতো যথেষ্টখিনি কাম কৰিব. Government Assam propose to constitute এখন agricultural commission body বনোৱা হ'ব under the scientists of international reported to focus on issues related to agriculture. So বিভিন্ন scientist বা যিসকল বিজ্ঞানী হয় ইন্টাৰনেশ্যনেলি যিবিলাকে প্ৰসিদ্ধ লাভ কৰিছে তেওঁলোকক লৈ পেলাই এখন সমিতি গঠন কৰা হ'ব যিয়ে এগ্ৰিকালচাৰ এনিমেল হাজবেণ্ডাৰী তাৰপিছত আমাৰ যিটো ডায়েৰী চেক্টৰ হয় সেই গোটেইকেইটা চেক্টৰ চাব. The commission will study and suggest the measures for achieving self-sufficiency in the field of agriculture. So তেওঁলোকে সাৰ্ভে কৰি পেলাই মেজাৰ্স বিলাক কেনেকুৱা ধৰণৰ মেজাৰ্স ল'ব লাগে সেইখিনি ক'ব. In the field of agriculture production, milk, egg and pork production, right? Identify the constraint, কি constraint আছে, কি বাধা আছে, and devise a roadmap to achieve the goal in 5 years. For 5 years কেনেকুৱা ধৰণৰ changes কৰিব লাগে তাৰ এটা roadmap provide কৰিব. Okay? So এগ্ৰিকালচাৰৰ ক্ষেত্ৰত যথেষ্টখিনি চেঞ্জ অনাৰ কথা এই বাজেটখনত উল্লেখ আছে. নেক্সট গৰুখতি project to provide livelihood options to indigenous youth in the area encompassing not only modern agriculture practice but also scientific animal rearing practice. One such experiment was at Gorukhoti under Sipazar block, Dorong district. So কেনেধৰণে youth বিলাকে animals বিলাকক scientific ways কেনেকে agriculture practiceৰ কাৰণে কামত লগাব পাৰে. So সেই গোটেইখিনিৰ ক্ষেত্ৰত এই project এটা হাতত লৈছে যিটো গৰুখতি project বুলি কৈছে. এইটো project Sipazar block or Dorong district আছে. Okay. Now another important blue revolution ৰ কথা কৈছে Sunil Biplop যেটো নাম দিয়া হৈছে. এইটোত কি কৈছে to encourage the community based fish culture. So fish culture টো basically encourage কৰিবলৈ এই বাজেটখনত উল্লেখ আছে. It is based on fish culture by constructing village community tanks in all revenue places. So কিছুমান খাল বা community tanks বনোৱাৰ কথা কৈছে. The community tanks can be used for increasing fish production. কিছুমান community tanks বনোৱা হ'ব যিবিলাক fish production টো বঢ়াই দিব through participatory fish culture অৰ্থাৎ combined ভাৱে বহু কেইজনে মিলি এটা ভিলেজত এটা কি কৰিব combined tank খুলিব or community tanks বুলি যেটো জনা যায়. The community tanks can be used for increasing fish production through participatory of fish culture. Based on this principle, ponds will be constructed on community lands. So যিবিলাক সামাজিক lands আছে সেই lands বিলাকত ponds বনোৱা হ'ব, পুখুৰী বনোৱা হ'ব. Assam has sufficient community land and recent experience of RIDF implementing ঘৰে ঘৰে পুখুৰী ঘৰে ঘৰে মাছ. His slogans to লৈছিলে RIDF recently. So that fish ponds constructed on the lines of community ponds are successful in achieving socio-economic development. Hey যিবিলাক community tank বনোৱা হ'ব বা পুখুৰী বনোৱা হ'ব সেইবিলাকেও কি কৰিব socio-economic developmentৰ ক্ষেত্ৰত যথেষ্টখিনি সহায় কৰিব. Next 14 নম্বৰ যেটো flagship scheme হয় that is Department of Indigenous Faith and Culture. So এটা নতুন department বনোৱা হৈছে that is Indigenous Faith and Culture. So যিবিলাক আমাৰ indigenous faith হয় বা যিবিলাক আমাৰ cultural background হয় যিবিলাক অসমৰ সংস্কৃতি হয় সভ্যতা হয় সেইখিনি জীয়াই ৰখাৰ উদ্দেশ্যে Indigenous Faith and Culture Department খোলা হৈছে. The government proposed to create a new department that is Department of Indigenous Faith and Culture for preservation. So হেতক preservation বা conserve কৰিবলৈ and propagation of unique language যিবিলাক আমাৰ অসমত বহুখিনি ল্যাঙ্গুৱেজ আছে সেই গোটেইখিনি ল্যাঙ্গুৱেজ কেনেকে প্ৰসাৰ কৰিব পাৰি বা কেনে ধৰণে সংৰক্ষণ কৰিব পাৰি সেই বিষয়ে চিন্তা চৰ্চা কৰি এই ডিপাৰ্টমেন্টটো খোলা হৈছে. আৰু যিবিলাক সংস্কৃতি আছে প্ৰত্যেকটো ট্ৰাইবছৰ বিভিন্ন সংস্কৃতি আছে সেই গোটেই সংস্কৃতিবিলাক কেনে ধৰণে আগবঢ়াই নিব পাৰি সেই উদ্দেশ্যে ডিপাৰ্টমেন্ট অফ ইণ্ডিজিনিয়াছ ফেইথ এণ্ড কালচাৰ গঠন কৰা হ'ব. সো এতে ৰিলিজিয়াছ কাষ্টমছ ৰিচুৱেলছ এইবিলাক ধৰি ৰাখিব. দেন ফুড হেবিটছ ফ্লক বেলিফিছ এণ্ড ট্ৰেডিশ্যনেল যিবিলাক বিলিফছ হয় সেই গোটেইখিনি যিবিলাক আমাৰ ইথনিক গ্ৰুপছ আছে অসমত সেই গোটেইখিনি ধৰি ৰখাত যথেষ্ট পৰিমাণে সহায় কৰিব. প্ৰাইম অবজেক্টিভ অফ দিছ টু কিপ দ্য ট্ৰেডিশ্যনছ এণ্ড হেৰিটেজ অফ এ স্মল ইথনিক গ্ৰুপছ এণ্ড কমিউনিটিজ অফ আৱাৰ ষ্টেট. সো সৰু সৰু যিবিলাক আমাৰ ইথনিক গ্ৰুপছ আছে বা কমিউনিটিজ আছে তেওঁলোকৰ ট্ৰেডিশ্যনছবিলাক ধৰি ৰখা তেওঁলোকৰ হেৰিটেজবিলাক ধৰি ৰখাটো মেইন এই ডিপাৰ্টমেণ্টটোৰ উদ্দেশ্য.
The objective of the department will be to keep vibrant the eternal art and culture, religious tradition, folk songs, আমাৰ কিছুমান folk songs আছে সেইখিনিও ধৰি ৰখাত সহায় কৰিব, and similar other identities of ethnic groups of the state। সেই গোটেইখিনিৰ কাৰণে এটা নতুন ডিপাৰ্টমেণ্ট ফৰ্ম হৈছে, that is Department of Indigenous Faith and Culture। Okay, next আমাক কৈছে 15 নম্বৰত expeditious implementations of special capital projects। So কিছুমান special capital projects লব in order to further expedite the administrative process and do away with redundancy in the system. Our government has decided to do away with the selling process of certain schemes utmost priority. This scheme will be regarded as state priority project। কিছুমান state priority projects গঢ়ি তোলা হ'ব with faster implementation। অৰ্থাৎ কিছুমান স্পেচিয়েল কেপিটেল প্ৰজেক্ট মাজে মাজে গঢ়ি তোলা হ'ব যিবিলাক বহুত সোনকালে ফাষ্টাৰ ইমপ্লিমেণ্ট কৰিব পৰা যাব। greater devolutions থাকিব of administrative and financial powers directly to the implementing agencies। Okay, next আমাক কৈছে স্পেচিয়েল এছিষ্টেণ্ট টু স্মল ট্ৰেডাৰ্ছ এণ্ড আৰ্টিচান। যিসকল আৰ্টিচিয়ান হয়, যিসকল ট্ৰেডাৰ্ছ হয়, স্মল ট্ৰেডাৰ্ছ হয়, তেওঁলোকৰ কাৰণে স্পেচিয়েল ফাইনেন্সিয়েল এছিষ্টেঞ্চিপ দিয়াৰ কথা উল্লেখ কৰিছে। কোভিড পেণ্ডেমিক এফেক্টেড all the spheres of lives, right? So among them, one of the most vulnerable sector which were affected were cottage industry। যিসকল cottage industryত কাম কৰে, small traders হয়, artisans হয়, তেওঁলোকৰ কাৰণে তেওঁলোকৰ লিভলিহুডটো চলিবলৈ কি কৰিছে, ফাইনেন্সিয়েল support দিয়াৰ কথা কৈছে, was stake and they were not able to pay the rent and taxes due to the lockdown imposed from time to time, and one time grant দিব to provide to overcome the disruptions due to global pandemic। So যিসকল small traders হয়, যিসকলে cottage industries কাম কৰে বা যিসকল artisans হয়, তেওঁলোকৰ কাৰণে স্পেচিয়েল ফাইনেন্সিয়েল ওৱান টাইম গ্ৰেণ্টৰ কথা উল্লেখ আছে। নেক্সট another important scheme is smartphone for students of class 9 and 10 in government schools। Okay, so to minimize the learning loss and bridge of digital divide, the government has taken an innovative step to provide mobile device। অৰ্থাৎ যিসকল ক্লাছ 9 বা 10ত পঢ়ি আছে গভৰ্ণমেণ্ট স্কুলত, তেওঁলোকৰ কাৰণে স্মাৰ্টফোনৰ কথা এই বাজেটখনত উল্লেখ আছে। তেওঁলোকক স্মাৰ্টফোন দিয়া হ'ব যাতে তেওঁলোকে অনলাইন এডুকেশ্যনটো ল'ব পাৰে। which will mitigate the learning loss। যিবিলাক লাৰ্ণিং লষ্ট হয় বিভিন্ন ধৰণৰ পেণ্ডেমিকৰ কাৰণে, তাৰ কাৰণে সেইখিনি মিনিমাইজ কৰিবলৈ মোবাইল ফোন দিয়াৰ ব্যৱস্থা কৰিছে। This will act a positive reinforcement for continuity of education। এতিয়া তেওঁলোকে আশা প্ৰকাশ কৰিছে এডুকেশ্যন চিষ্টেমটোক যথেষ্ট পৰিমাণে ওপৰলৈ লৈ যাব, কণ্টিনিউটি ৰাখিব ষ্টুডেণ্টবিলাকৰ, and will also act as a deterrent against dropout rate in school। So স্কুল এৰা যিসকল ষ্টুডেণ্টছ, সেই ষ্টুডেণ্টছবিলাকৰ প্ৰবেবিলিটিটো কমাই দিব যিহেতু মোবাইল ফোন প্ৰভাইড কৰিব, আৰু মোবাইল ফোনৰ যোগেদি তেওঁলোকে অনলাইনত বিভিন্ন ধৰণৰ শিক্ষা ল'ব পাৰিব বুলি তেওঁলোকে আশা প্ৰকাশ কৰিছে। This scheme will benefit, so কিমান ষ্টুডেণ্টক সামৰি ল'ব, around 8 lakhs students of class 9 and 10। Okay, then 1000 health sub center will be converted to hospital। So আমাৰ যিবিলাক sub centers হয় healthৰ, সেই sub center বিলাকৰ ক্ষেত্ৰত কি হয়, 1000 sub center দিয়া হৈছে, they will be converted to বুনিয়াদী স্বাস্থ্য কেন্দ্ৰ BSK লে কনভাৰ্ট কৰি দিব, where free medical consultation। so basically sub center পৰা এখন সৰু মেডিকেললৈ কনভাৰ্ট কৰাৰ কথা তেওঁলোকে চিন্তা চৰ্চা কৰি আছে, য'ত ফ্ৰী মেডিকেল কনচালটেশ্যনছ পোৱা যাব, ডায়েগনষ্টিক টেষ্ট পাব, মেডিকেল ট্ৰিটমেণ্টছ প্ৰাইমেৰী ডিজিজৰ কাৰণে পাব, লগতে ডায়েবেটিছ, হাইপাৰটেনশ্যন, আস্থমা, কমিউনিকেবল ডিজিজ, সেই গোটেইখিনিৰ ক্ষেত্ৰত এই যিবিলাক আগৰ হেল্থ চাব চেণ্টাৰ আছিলে সেইবিলাক হস্পিটেল পাই 1000 হেল্থ চাব চেণ্টাৰ হস্পিটেললৈ কনভাৰ্ট কৰিব। সেইখিনি আছিলে মেজৰ 18 goals, or you can say 18 flagship schemes of this particular budget। so that হেতুক তেওঁলোকে কৈছে কি অষ্টাদশ মুকুটৰ উন্নয়নী মালা। okay, so সেইকেইটা আছিলে 18টা ফ্লেগশ্বিপ স্কিম। so সেইখিনি বহুতেই ইম্পৰ্টেণ্ট স্কিমছ হয়, নতুন নতুন স্কিম হয়, মনত ৰাখিব ট্ৰাই কৰিব, এক্সামত আহি যাব পাৰে। so আৰু কিছুমান গ'লছ লৈছে, এনাউন্সমেণ্ট কৰিছে, ফৰ্মেশ্যন অফ নিউ ডিষ্ট্ৰিক্ট এখন ফৰ্মেশ্যনৰ কথা উল্লেখ কৰিছে। আপোনালোকে কমেণ্ট ছেকশ্যনত জনাব সেই নিউ ডিষ্ট্ৰিক্টখনৰ নাম কি।
শিশু সেৱা স্কিম এইটো ক'লোৱে, চিফ মিনিষ্টাৰ COVID-19 উইডো ছাপৰ্ট স্কিম এইখিনি চলিয়ে আহিছে আচলতে। আছাম কালচাৰেল কমপ্লেক্স ইন নিউ দিল্লীত কালচাৰেল কমপ্লেক্স এটা গঢ়াৰ কথাও কৈছে। মেকিং গুৱাহাটী হিল এনৰোচমেণ্ট ফ্ৰী, অ'কে। দেন ছেটেলমেণ্ট ইন ফৰেষ্ট এৰিয়াজ, নিউ মেডিকেল কলেজৰ কথা কৈছে। দেন ছেটিং আপ 10 কমাণ্ডো বেটেলিয়নছ, 10টা নতুন কমাণ্ডো বেটেলিয়নছ গঠন কৰাৰ কথা কৈছে। দেন পাব্লিক স্পেচ ইন অপেন এৰিয়া ইন আৰ্বান এৰিয়াছ, অ'কে। চ' আৰ্বান এৰিয়াত পাব্লিক স্পেচ কিছুমান ৰখাৰ কথা কৈছে। দেন অৰুন্ধতী গ'ল্ড স্কিম এইটোতো চলি আহিছে। ছ'চিয়েল ছেক্টৰ স্কিমছ সেইখিনিও চলি আহিছে। প্ৰিজাৰ্ভিং আৱাৰ ফৰেষ্ট এণ্ড ৱাইল্ড লাইফ সেইখিনিও কৈছে। দেন জীৱিকা চকী, বেংক চকী, কৃষি চকী আৰু পশু চকীৰ বিষয়ে উল্লেখ আছে। দেন ছায়েন্স এণ্ড টেকনলজিছ ইউজ কৰাৰ কথা কৈ আছে। দেন ষ্টেট ইউনিভাৰ্চিটি কাৰ্বি আংলঙত দিয়া হ'ব। দেন বিভিন্ন কনষ্ট্ৰাকশ্যন কৰা হ'ব গভৰ্ণমেণ্ট বিল্ডিংছৰ। দেন তেজস্বী নৱদিমস্তু ইডু ইনফ্ৰা ফাণ্ডছৰ কথা উল্লেখ কৰিছে। দেন ডিষ্ট্ৰিক্ট ষ্টেডিয়াম কমপ্লেক্স, দেন নতুন জু বনোৱা হ'ব ডিব্ৰুগড় আৰু শিলচৰত। দেন এপ'ল' যিসকল কৰ্মচাৰী হয় তেওঁলোকক ভলেণ্টাৰী ৰিটায়াৰমেণ্টৰ কথাটো কৈছে বা স্বেচ্ছামূলক অৱসৰৰ কথাটো উল্লেখ কৰিছে। দেন চেণ্টাৰ অফ এডুকেশ্যন এক্সেলেঞ্চৰ কথা কৈছে। দেন আছাম কেঞ্চাৰ কেয়াৰ ফাউণ্ডেশ্যন NDF ৰিহেবিলিটেশ্যনৰ ওপৰতো গুৰুত্ব দিছে। দেন শিৱসাগৰক ঐতিহাসিক ক্ষেত্ৰ হিচাপে গঢ়ি তোলাৰ ক্ষেত্ৰতো এই বাজেটখনে গুৰুত্ব দিছে। চ' সেইখিনি আছিলে মেজৰ বাজেট প্ৰগ্ৰেমছ অৰ ফ্লেগশ্বিপ প্ৰগ্ৰেম। যদি আপোনালোকে ভিডিঅ'টো চাই উপকৃত হোৱা বুলি ভাবিছে দেন প্লিজ ভিডিঅ'টো লাইক কৰিব, কমেণ্ট ছেকশ্যনত জনাব যদি আপোনালোকে উপকৃত হৈছে, আৰু নতুন যিখন ডিষ্ট্ৰিক্ট হ'বলৈ গৈ আছে সেইখনৰ বিষয়ে কমেণ্ট ছেকশ্যনত জনাব। আৰু যদি আপোনালোকে চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই দেন ছাবস্ক্ৰাইব কৰি দিব। থেংক ইউ ফৰ ৱাচিং।